হেল্ল' বিৰা নমস্কাৰ মই আজি টি আৰ আৰ্মিৰ কাৰণে ৰানিং কৰি আছোঁ মানে কেতিয়া হয় আৰ্মি ইণ্টাৰভিউ এইটো মই গম নাপাওঁ মানে টি আই আৰ্মিৰ কাৰণে প্ৰেক্টিচ চলাই আছোঁ যিসকলে টি আৰ আৰ্মিত যাম বুলি ভাবিছে তেওঁলোকক প্ৰেক্টিচ কৰি থাকক পাছত পাছ কৰি ফেইল কৰি পাছৰ কথা কিন্তু চেষ্টা কৰিব লাগিবই কাৰণ টি আৰমি বুলি ক'লে এনেই অকণমান তুমি দৌৰিলেই পাছ নকৰা তুমিতো জানে কিমান তাহ যিসকলে দৌৰিবলৈ গৈছে নিশ্চয় গম পোৱা এতিয়া আহিছোঁ যিসকলে ভাবি আছে যে এইবাৰ টি এ আৰ্মিত প্ৰথমতে ৰিটাৰ্ণ হ'ব নেকি মই ক'ব বিচাৰোঁ যে কোনো ধৰণৰ ৰিটাৰ্ণ টি এ আৰ্মিত নহয় এটা কোৱা কথা কৈ আছোঁ যে আমাৰ জইন ইণ্ডিয়া আৰ্মি অফিচিয়েল ৱেবছাইটত টি এ আই যিটো ন'টিফিকেশ্যন আহিবৰ কাৰণে দিছে এইটো কিন্তু তোমালোকে ভাবি নল'বা যে তোমালোকৰ এইবাৰ অগ্নি বিৰ দৰে তোমালোকৰ ৰিটাৰ্ণ হ'ব ৰিটাৰ্ণ নহয় তোমালোকৰ ডাইৰেক্ট ফিজিকেল হ'ব আৰু তোমালোকে ভাবি আছোঁ যে টাইমিং কিমান দিব টাইমিং বুলিবলৈ টি আই এম ইত কোনো কথা নাই যিসকলে কৈ আছে যে টাইমিং ইমান দিয়ে ইমান দিয়ে তাই টি আমিত কোনো টাইমিঙৰ কথা নাই তোমালোকৰ ফাৰ্ষ্ট যিটো ল'ৰা যিটোৱে দৌৰিব যিটো ফাৰ্ষ্টত সোমায় তাৰ ওপৰতে ডিপেণ্ড কৰে তাৰপাছত কেইটা ৰখায় এইটো তেওঁলোকৰ ওপৰত ডিপেণ্ড কৰে দুটা তিনিটা টেণ্ডৰ ৰখায় পাঁচটাও ৰখায় গতিকে টাইমিঙৰ ওপৰত কোনো কথা নাই বহুতে কৈ আছে যে টি আই আৰ্মিত এইবাৰ কিমান ল'ৰা দৰা হ'ব পাৰে আমি যোৱাবাৰ দেখিছিলোঁ যি শিলচৰত হৈছিলে আৰু ডিব্ৰুগড় চাবৰতো হৈছিলে প্ৰায় এশ এশ বিছটা টি আই আৰ্মিত ল'ৰা ৰানিং কৰিব দিব তাৰে পাঁচটা বা তিনিটা দুটা ৰখাব এই বছৰ টি এ আৰ্মিত ক'ত হ'ব বহুতে হয়তো সুধি আছে এইবাৰ শিলচৰত নহ'বও পাৰে এইবাৰ তেজপুৰত হোৱাৰ সম্ভাৱনা খুবেই বেছি আছে বহুতে ভাবি আছে যে এইবাৰ জুন মাহত হ'ব নেকি টি এ আৰ্মি ইণ্টাৰভিউ মই ক'ব বিচাৰোঁ যে জুন মাহত ইণ্টাৰভিউ নহয় যদি ইণ্টাৰভিউ হ'লহেঁতেন নিশ্চয় তোমালোকক অৱগত কৰিহেতেন বা ৱেবছাইটযোগে হ'লেও কিবা এটা যোগে হ'লেও অফিচিয়েল নটিফিকেশ্যন আহিলেহেঁতেন কিন্তু এতিয়ালৈকে কোনো আপডেট নাই তোমালোকে ধৰি লোৱা যে শিলচত যেতিয়া হৈছিলে অক্টোবৰ নৱেম্বৰত অক্টোবৰ নৱেম্বৰত হোৱা চান্স খুবেই বেছি আছে টি এ আৰ্মি ভেকেঞ্চিক লৈ বহুতে সুধি আছে যে এইবাৰ কিমান ভেকেঞ্চি ওলাব পাৰে যোৱাবাৰ দেখিছিলে যিমান ভেকেঞ্চি ওলাইছিলে এইবাৰো ঠিক তেনেধৰণৰ ভেকেঞ্চিয়ে ওলাব গতিকে তোমালোকে যিসকলে প্ৰেক্টিচ কৰি আছে চিন্তা কৰিব নালাগে ভালদৰে ৰানিং ক্লিয়াৰ কৰা নিশ্চয় তোমালোকে ছাকচেছ হ'ব পাৰিবা এইবাৰো তোমালোকৰ ভেকেঞ্চি ওলোৱা চাঞ্চ খুবেই বেছি আছে আমি হয়তো দেখা পাইছিলোঁ যে ওঠৰ ঊনৈছ দুহেজাৰ ঊনৈছ চনত টি আৰমি ওলাইছিলে আৰু দুহেজাৰ চৌব্বিছ বৰ্ষত ওলালে কিন্তু এইবাৰ দুহেজাৰ পঁচিছ বৰ্ষত আহিব নাহিব বহুতে হয়তো প্ৰশ্ন উত্থাপন হৈছে কিন্তু আমি হয়তো দেখা পাওঁ যে দুহেজাৰ চৌব্বিছৰ বৰ্ষতে দুহেজাৰ পঁচিছ বৰ্ষতো অহাৰ সম্ভাৱনা খুবেই বেছি আছে গতিকে তোমালোকে যিসকলে প্ৰেক্টিছ কৰি আছা মটিভ থকা আহিব বুলি তোমালোকে মটিভেশ্যন থকা কাৰণ তোমালোকৰ ডিফেন্সৰ যিকোনো ধৰণৰ ডিফেন্সৰ যিকোনো ধৰণৰ পোষ্ট ওলাব গতিকে টি এ আৰ্মি নহ'লেও বেলেগ তোমালোকে ৰানিং কৰিব পাৰিবা বেলেগত তোমালোকে দিব পাৰিবা গতিকে ৰানিং কৰিলে তোমালোকৰ অপকাৰ নহয় উপকাৰেই হ'ব গতিকে তোমালোকে ৰানিং কৰি থাকা বহুতে হয়তো ভাবি থাকে যে টি এ আৰ্মি পাৰ্মানেণ্ট নে কি মই এটা কথা ক'ব বিচাৰোঁ যে পাৰ্মানেণ্ট হওক বা যিয়ে নহওক তিনিবছৰে হওক চাৰিবছৰে হওক তোমালোকে দেশ সেৱা কৰিবলৈ যদি বিচাৰিছা এযোৰ যদি সৈনিকৰ পোচাক পিন্ধিব বিচাৰিছা ইণ্ডিয়ান আৰ্মী যদি পোছাক পিন্ধিব বিচাৰিছা চাৰিবছৰ হওক পাঁচ বছৰ তোমালোকে যদি ৰানিং কৰিছা নিশ্চয় তোমালোকে সফল হ'বা গতিকে ইয়াত চাৰি পাঁচ বছৰ কোনো কথা নাই মই ক'ব বিচাৰোঁ যে টি আৰমি সাত বছৰ তাৰপিছত তোমালোকৰ ডিপেণ্ড কৰে তোমালোকে ডিউটিৰ ওপৰত তোমালোকৰ কেনেধৰণে তোমালোকে পাৰ কৰিলে সাত বছৰ তাৰ ওপৰত ডিপেণ্ড কৰি তোমাক পাৰমানেণ্ট কৰিব পাৰে গতিকে এটা কথা ক'ব বিচাৰি বিচাৰোঁ যে টি আই আমি সাত বছৰৰ কাৰণে হয় যদি যিকোনো ধৰণৰ আপডেট আহে টি আৰ আমিৰ বিষয়ে মই আপোনালোকৰ মাজত অৱগত কৰিবলৈ বিচাৰিম আজিৰ ভিডিঅ'টো ইমানেই ধন্যবাদ জয় আহোম